সব কলকাতাত কিয় তেওঁলোকে মানে অসমতে তেওঁলোকৰ মানে ইয়ে আছিলে আপোনাৰ ইউনিট আছে তৃণমূল কংগ্ৰেছৰটো অফিচ আছে অসমত অসমৰ যিসকল তেওঁলোকৰ নেতা আছে অসমতে তেওঁলোকে কেছ দিব লাগিছিল বেংগালত গৈ কিয় কেছ দিলে বস্তুটোতো বেংগালত হোৱা নাই নহয় অসমতে হৈছে আৰু দ্বিতীয়টো হৈছে কি মমতা বেনাৰ্জী আহিছিল কাৰ কাৰণে মমতা বেনাৰ্জী কোনো মানে থলুৱা মানুহৰ কাৰণে অহা নাই তেওঁ আহিছিল ইয়াতে বাংলাদেশী মূলৰ মুছলমানসকলক বচাবৰ কাৰণে তেওঁ পঠাইছে এজন মুছলিম মন্ত্ৰী শিলচৰত কি মেছেজ দিব আহিছিলে তেওঁ এইকাৰণে তেওঁ হিন্দুৰ ক্ষেত্ৰত অহা নাই ইয়াত তেওঁ আহিছে মুছলিম বাংলাদেশীসকলক বচাবৰ কাৰণে চাওক মমতা বেনাৰ্জীৰ কথাত পশ্চিম বাংলাৰ মানুহ আজিকালি উঠা বহা নকৰে